নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো মই আৰম্ভ কৰিবলৈ লৈছোঁ। আজি মই ৰাতিপুৱাই ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ। এয়া বেলি ওলাইছে, আপোনালোকে দেখিছেনে? আজিৰ দিনটোতনো মই কি কৰোঁ আপোনালোকক ভাবিলোঁ অকণমান দেখুৱাওঁ। দালি আলু জিকা এনেদৰে বনাই আছোঁ জুইত। ইফালে গেছত বনাইছোঁ বেঙেনা চব্জি। মানে কি হয়, ৰাতিপুৱা বহুত লৰালৰি হয় ন, জুইত ভাত আৰু দালিটো পাতি দিয়া হয়, গেছত চব্জিটো বনোৱা হয়। একদম মানে ফাষ্ট কৰিব লাগে ন। কাটি আহিলানে? এতিয়া আকৌ স্কুল ওলাবানে? হা অঁ বুলি কৈ দিয়া আকৌ। কৈ স্কুললৈ যাবা তুমি? অঁ, আমি ফটাফট ৰেডি হৈ লওঁ হয় নাই? ওলাই কোনো অংগনবাড়ী যাব, ময়ো মোৰ স্কুললৈ যাম। সেনেকৈ নকয় নহয়, ভালকৈ কোৱা। মই স্কুল লালোঁ দেই কৈ দিয়া, কৈ দিয়া ধুনীয়াকৈ, ভালকৈ কোৱা। অকণ ধুনীয়াকৈ। আমাৰ আজি ৰাতিপুৱাৰ সাঁজ ৰেডি হৈ গ'ল। এয়া দেখিছেনে? তুৰৈ, জিকা, কচু, দালি বনাইছোঁ। এইফালে আছে বেঙেনা শুকান চব্জি। একদম চিম্পুলকৈ ৰাতিপুৱাৰ সাঁজ বনোৱা হয়, যিহেতু বহুত লৰালৰি হয়। এনেদৰে বনালোঁ আৰু আপোনালোকক অলপমান দেখুৱালোঁ। এয়া মই ওলাই কৰি ৰেডি হৈ ল'লোঁ। মানে বহুত লৰালৰি হয় ন, ওলাই কৰি ৰেডি হোৱাৰ পাছত এনেদৰে মই ভাত খাব লাগে। এতিয়া হৈছে 8:10-20 হৈছে নেকি, 8:30। মই 9টালৈ 10 মিনিট থকাত মই ঘৰৰ পৰা ওলাই যাম। স্কুল পাওঁতে মোৰ 5 মিনিটমান টাইম লাগে। 9 বজাৰ পৰা বন্দনা আৰম্ভ হয়। কচু, জিকা, দালি এনেদৰে কোনে নাই খোৱা, এবাৰ খাই চাবচোন, বহুত টেষ্টি হয় খাবলৈ। আমাৰ ঘৰত এনেদৰে প্ৰায় খোৱা হয়, বহুত টেষ্টি হয়। আজি আপোনালোকৰ আগত ভাত খাই খাই কথা পাতিছোঁ, যিহেতু একদম টাইম কম হয় ৰাতিপুৱা সময়টো।
ওলাই মেলি ৰেডি হৈ গ'লোঁ দেই স্কুললৈ যাবলৈ অলক বাই বাই অলক এয়া আমাৰ দেউতা বজাৰৰ পৰা সৰু মাছ আনিছে দেই এয়া তিতা কেৰেলা এয়া ভেন্দি বেঙেনা এয়া তুৰৈ আনিছে এয়া তুৰৈ মাছ এয়া তিতা কেৰেলা এইবোৰ কি শুনো আমাৰ শুনোৱে চিনি পাইছানে এইবোৰ কি কি ন অঁ এয়া আৰু আছে কচু এয়া দেখিছেনে এয়া কচু খাব লাগিব আৰু জুতিৰে বনাই পিনি দেই আবেলি স্কুলৰ পৰা আহি ফ্ৰেছ হৈ ভাত পানী খাই অলপমান ৰেষ্ট ল'লোঁ এয়া আমাৰ ওচৰৰে ল'ৰাকেইটা পঢ়িবলৈ আহিছে দেখিছেনে কিবা এটা দিব পাৰিলে ভাল লাগে নহয় জানো নিজৰ অভিজ্ঞতাৰ ফালৰ পৰা এনেদৰে আবেলি সময়টো মই পাৰ কৰোঁ আপোনালোকক দেখালোঁ তাৰ অলপমান ভিডিঅ' আজিকালি দিনবোৰ ছুটি হৈছে নহয় জানো 5মান বজাতে গধূলিয়ে হয় এয়া সন্ধিয়া চাহ কাপ খাব লৈছোঁ এওঁ বৰহুলালৈ গৈছিলে মিঠাই লৈ আহিছিলে এয়া আমি এতিয়া চাহ খাম তাৰপিছত ৰাতিৰ সাঁজৰ যোগাৰ কৰিব লাগিব আজিৰ সাঁজত আছে আপোনালোকৰ বাবে এটা সৰু মাছৰ ৰেচিপি চাই থাকিবচোন কেনেকুৱা পায় আৰু কমেণ্ট কৰি নিশ্চয় জনাবলৈ নাপাহৰিব দেই এয়া দেখিছেনে আপোনালোকে এয়া মই ডাঙৰ ডাঙৰ তুৰৈ দুটা কুটি লৈছোঁ এয়া মিডিয়াম চাইজৰ পিঁয়াজ দুটা লগত এচামুচ লৈছোঁ মছলা তাৰপিছত আছে কেইটামান নহৰু আৰু ইয়াত আছে এয়া সৰু মাছ দেখিছেনে এয়া সৰু মাছৰ লগত তুৰৈনো কেনেদৰে বনাব পাৰি কেনেদৰে বনাই জুতি লগাই খাব পাৰি আপোনালোকক তাৰে এটা ৰেচিপি আপোনালোকৰ আগলৈ শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ আপোনালোকে চাই থাককচোন কেনেদৰেনো মই বনাওঁ কেৰাহীখন গৰম হ'লত মই মাছখিনি প্ৰথমতে ফ্ৰাই কৰি ল'ম তাৰ বাবে এয়া তেল দি লৈছোঁ জোখমতে তেল গৰম হৈ গ'ল এতিয়া মই দিব লৈছোঁ মাছকেইটা আগতীয়াকৈ ফ্ৰাই কৰি ল'ব লাগিব এনেধৰণে এয়া এতিয়া মই জোখমতে ইয়াত মাছকেইটা নিমখ দি দিছোঁ এনেধৰণেৰে এতিয়া ভালদৰে ফ্ৰাই হোৱালৈকে সিজাই থাকিব লাগিব দেখিছেনে মোৰ প্ৰায় মাছ ভজা হৈ গৈছে মাছখিনি ভালদৰে এতিয়া ভাজি হৈছে এখন প্লেটত কাঢ়ি ল'ম এয়া আমাৰ মাছ সিজি গৈছে এয়া এতিয়া কাঢ়ি এখন প্লেটত এনেদৰে কাঢ়ি লৈছোঁ মাছৰ তেল যিহেতুকে ৰৈ গ'ল এতিয়া আৰু মই তেল নিদিওঁ এতিয়া তেল গৰম হৈয়ে আছে দি দিছোঁ পিঁয়াজ এয়া ইয়াতে দি দিছোঁ গোটাকৈ কেইফুটামান নহৰু এয়া দেখিছেনে এয়াও কেইফুটামান এনেদৰে দি দিছোঁ এতিয়া লৰাই পিঁয়াজখিনি ভালদৰে ভাজি ল'ব লাগিব ৰঙচুৱা হোৱালৈকে আৰু তেলতে
তেলতে মই এনেদৰে হালধি দি দিছোঁ। এনেদৰে দি দিলে কি হয়, তেলত হালধি যিটো গোন্ধ ভাৱ নহয় সেইটো নাইকিয়া হৈ যায়। আৰু এয়া 1 চামুচ মছলা গুড়ি লৈছিলোঁ যে, এয়াও এনেদৰে তেলতে দি দিছোঁ। এতিয়া লৰাই পিনি ভালদৰে পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজি থাকিম আৰু মছলাখিনিও ধুনীয়াকৈ ভাজ খাই যাব। এনেদৰে তেলত মছলা আৰু হালধি দি ভাজিলে মানে চব্জিকণো দেখিবলৈ ধুনীয়া হয়, কালাৰটো ধুনীয়া হয়। আপোনালোকে চাবচোন এনেদৰে ট্ৰাই কৰি। এয়া কাটি থোৱা তুৰৈ দুটা যে এনেদৰে মই ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ। এতিয়া এয়া পিঁয়াজ ভজা হৈ গ'ল। মই ইয়াত তুৰৈখিনি এড কৰি দিছোঁ এনেধৰণে। এতিয়া লৰাই দিব লাগিব ভালদৰে মিক্স হোৱাকৈ। এতিয়া মই ইয়াত দিম নিমখ, যিটো আপোনালোকে নিজৰ সোৱাদ অনুযায়ী দিব। এয়া মই মোৰ সোৱাদ অনুযায়ী নিমখ দি দিছোঁ। আপোনালোকে নিজৰ সোৱাদ অনুযায়ী নিমখ দিব দেই। এতিয়া মই 5 মিনিটমানৰ কাৰণে ঢাকোন মাৰি ভাপতে সিজিবলৈ দিম এনেধৰণেৰে। 5 মিনিট হৈ গ'ল। এতিয়া আকৌ এয়া ইমান ধুনীয়াকৈ তুৰৈৰ পৰা পানী ওলাইছে দেখিছেনে? এয়া লৰাই দিছোঁ 5 মিনিটৰ পিছত এনেদৰে। দেখিছেনে কালাৰটো কিমান ধুনীয়া উঠিছে? আপোনালোকেও এনেদৰে বনাইছে খাব দেই, যিসকলে নাই খোৱা। আৰু 5 মিনিটমান এনেদৰে সিজি থাকিবলৈ দিব লাগিব। ইয়াৰ পৰা পানী ওলাই গৈছে দেখিছেনে? জুইটো আমি একদম গেছটো মিডিয়াম কৰি থ'ম। এনেদৰে আকৌ 5 মিনিট সিজিবলৈ দিম। 5 মিনিটৰ পিছত আকৌ এয়া একদম ধুনীয়াকৈ সিজি গৈছে। এয়া দেখিছেনে? এয়া তুৰৈ সিজি গৈছে। ইয়াত মই অলপমানো পানী এড কৰা নাই। তুৰৈ যিহেতু পানী থাকে, ইয়াৰ নিজা পানীয়ে হৈ গৈছে দেখিছেনে? এতিয়া মই ইয়াত এড কৰি দিম ফ্ৰাই কৰি থোৱা মাছখিনি। এয়া মাছকেইটা মই ইয়াত এনেদৰে দি দিছোঁ। ফ্ৰাই কৰি থোৱা মাছকেইটা দি দিছোঁ। ভালদৰে আকৌ লৰাই দিম। কেইটা দিয়াৰ পিছত এনেদৰে আৰু 5 মিনিট সিজিবলৈ দিম। একেবাৰে গেছটো ল' কৰি থ'ম। আৰু এয়া 5 মিনিটৰ পিছতে এয়া আমাৰ তুৰৈ আৰু সৰু মাছৰ ৰেচিপি ৰেডি হৈ গ'ল দেখিছেনে? এয়া সৰু মাছ আৰু তুৰৈ চব্জি এয়া ৰেডি হৈ গ'ল খাবৰ বাবে দেখিছেনে? কালাৰটো কিমান ধুনীয়া আহিছে দেখিছে? আপোনালোকে এনেদৰে এবাৰ নিশ্চয় ট্ৰাই কৰি চাব দেই। এয়া আমাৰ ৰাতি সাঁজ খাবৰ বাবে ৰেডি হৈ গ'ল। ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট কৰি নিশ্চয় জনাব দেই। আপোনালোকে হয়তো এনেদৰে খাইছে, যিসকলে নাই খোৱা এবাৰ নিশ্চয় ট্ৰাই কৰি চাব। ভিডিঅ'টো আজিলৈ ইমানেই, বাই বাই।